কাইলৈ পৰা জুবিন গাৰ্গে আৰম্ভ কৰিব বিহুৰ অনুষ্ঠান পূৰ্বৰ দৰে এবাৰো খাৰঘুলিৰ পৰা আৰম্ভ কৰিব বিহুৰ অনুষ্ঠান নতুন অসমীয়া চলচ্চিত্ৰ চিকাৰৰ পোষ্টাৰ মুকলি কৰি ঘোষণা জুবিন গাৰ্গৰ চলচ্চিত্ৰখন পৰিচালনা কৰিছে দেৱংকৰ বৰগোহাঁই ছবিখনৰ সংগীতৰ লগতে অভিনয় কৰিব জুবিন গাৰ্গে চিকাৰ আমি এখন নতুন চিনেমা মোৰ বন্ধু ছেম ইজ ফ্ৰম লণ্ডন লণ্ডনত থাকে আৰু চিনেমাৰ লগতে জড়িত গতিকে এখন ধুনীয়া অসমীয়া চিনেমা কৰিবলৈ আগবাঢ়ি আহিছে লণ্ডনত শ্বুটিং হ'ব 80% চ' আমি আশাবাদী যে আমি এখন ভাল চিনেমা আপোনালোকক উপহাৰ দিব পাৰিম কাইলৈৰ পৰাতো মই ঘূৰিয়ে ফুৰিম আৰু গাড়ীত থকাৰ নিচিনা আৰু আজিকালি এনেও মই খাৰঘুলি বাসিন্দা বুলি জানে চবে চ' প্ৰথম শ্ব'খন খাৰঘুলিতে হয় কাইলৈ খাৰঘুলিৰ পৰা ষ্টাৰ্ট হ'ব তাৰপিছত দেখা যাওক ক'ত ক'ত যাওঁ